তোমালোকৰ দুজনী এটা মই কথাকে তোমাক হুদলে গৈ আছো এতিয়া কোৱা তোমালোকে দুজনী এনএ ফ্লো কৰে যে পঢ়া কিমান বছৰ হ'ল 2.5 years ওকে দে তোমালোকৰ এডমিশ্বন প্ৰসিডিউৰ এন অল দিছ কোৱাছোন এনএ ফ্লো আছলিখিনি কাৰণে হিন্দু ল আচ্ছা প্ৰথম সেমিষ্টাৰত মানে ল একো নাথাকে ল এটা সাবজেক্ট লৈ হিন্দু ল আৰু ছেকেণ্ড সেমিষ্টাৰত মুছলিম ল আৰু থাৰ্ড সেমিষ্টাৰত কণ্ট্ৰেক্ট 1 আৰু অনার্স জুনে যিটো ল'ব লাইক ক্রিমিনোলজি ল'লে ক্রিমিনোলজি বা বিজনেস ল ল'লে ডাইৰেক্ট টেক্স তেনেকে আৰু তাৰ পাছত লস গুটে সাবজেক্টখিনি কেতিয়া ষ্টাৰ্ট হয় 5th সেমিষ্টাৰৰ পৰা ষ্টাৰ্ট হৈ যায় প্ৰায় চাৰিটা সাবজেক্ট আহি যায় 5th সেমিষ্টাৰত ওকে আপোনাক কৈ দিওঁ কি আপোনাক কোন সেমিষ্টাৰ হ'ল আমি 5th সেমিষ্টাৰ আপোনাক কেতিয়া ওলাব তাৰ পৰা ঠিক আছে বাৰু আৰু তোমালোকৰ তাত এডমিশ্যন ল'বৰ কাৰণে কি কি প্ৰচিডিউৰ মানে ক'ত এপ্লাই কৰিব লাগে কলেজ গ'লে এপ নালাগে ডাইৰেক্টলি গ'লেও হ'ল ডাইৰেক্টলি গৈ পেলাই ফৰ্ম ল'লে তাৰপিছত এণ্ট্ৰেন্স ডেটটো জনাই দিব এভৰি ইয়াৰ কোন ছেমিষ্টাৰ মানে কোনটো মান্থত পায় অক্টোবৰ আমি পিছত লগ পাই থাকিম টিল দেন বাই বাই আপোনালোকক লাষ্টৰ কেমেৰাটো দি দিছো বাই বাই